ঠাই ঢকুৱা আমাৰ চুকুৰি বা ৰংবদকুচি বুলি কয় ঠাইখিনিৰ নাম। আৰু এইটো হ'ল মোৰ খুৰা ঘৰ, ৰাজন ৰংপি ঘৰ। তেখেতৰ মানে ৰাতি তাৰমানে এই ৰাতিখিনিৰ সময়তে মানে ভাইটিও নাছিলে, খুৰাতে তেওঁ অকলে আছিলে মানে, আৰু আমাৰ বোৱাৰী আছিলে আৰু খুৰী আৰু চুলিকেইটা। সিহঁতে কি কৰিব, হাতীকেইটা কেনেকৈ খেদিব তেওঁলোকে, গতিকে সেইকাৰণে ক্ষতিটো কৰিছে আপোনাৰ এই ভঁৰাল ঘৰ ভাঙিছে, পাকঘৰ ভাঙিছে, গতিকে আৰু সেইকাৰণে মই চৰকাৰৰ বাবে বিশেষ অনুৰোধ কৰিছোঁ যাতে আমাক অলপ সংৰক্ষণ যে কৰে আৰু বন্যহস্তীৰ পৰা, কাৰণ বন্যহস্তী উপদ্ৰৱ আমি থাকিব পৰা নাই, মানুহৰতো কোনো ক্ষতি কৰা নাই। আজি এঘৰ ভাঙিছে, আজি তিনিদিন চাৰিদিনমান এই নিজ চহৰত এঘৰত গোটেই ঘৰ লণ্ডভণ্ড কৰি দিছে, গতিকে চৰকাৰে আমাক অলপমান চকু মেলি চাওক আৰু মুঠতে এই বন্যহস্তীৰ পৰা যাতে আমাক ৰক্ষা কৰে যেন আৰু। তাৰমানে ৰাতি অকলে থাকিবও মানে ভয় লগা হৈছে আৰু ৰাস্তা পদূলি মানে যাবও ভয় লগা হৈছে, কাৰণ ৰাস্তাতে যদি হাতী জাক জাকুৰা যদি ৰখি থাকে আমি কেনেকৈ যাম, হে? গতিকে যাতে মানুহ কোনো ক্ষয় ক্ষতি নহওঁতে আমাক যাতে প্ৰশাসনে আমাক যেন চকু মিলি চায় আৰু প্ৰভু। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110।